এসময়ৰ চাইনাটাউন খ্যাত উজনি অসমৰ তিনিচুকীয়া জিলাৰ মাকুম এক ঐতিহাসিক ঠাই। চীনা শব্দ মা কুং মিড পইণ্ট শব্দই মাকুমৰ ঐতিহ্য বহন কৰিছে। দেশৰ স্বাধীন হোৱাৰ পূৰ্বেই অহা চীনামূলীয়া পৰিয়ালে অসমত অৰ্থনৈতিক বিপ্লৱ কৰিছিল। 1962 চনত চীন ভাৰতৰ যুদ্ধৰ সময়ত বহুকেইটা পৰিয়াল উভতি গৈছিল যদিও ৰৈ গৈছিল বহুকেইটা পৰিয়াল। উল্লেখ্য যে 1930 চনতেই মাকুমত আছিল চাইনা টাউন, কিন্তু চীন ভাৰতৰ যুদ্ধৰ সময়ত সেই চাইনা টাউন বন্ধ হৈছিল বুলি চৰ্চিত। এসময়ৰ চাইনা টাউন খ্যাত মাকুমৰ সেই ঠাইক এতিয়া চীনাপট্টি হিচাপে পৰিচিত। চীনাপট্টিত আছে এতিয়াও একাংশ চীনামূলীয়া লোকৰ পৰিয়াল। চীনামূলীয়া লোকসকলে গঢ় দিছিল বহু অনুষ্ঠান প্ৰতিষ্ঠান, তেনে কিছু অনুষ্ঠান প্ৰতিষ্ঠান আজিও বিৰাজমান। তেনে এক অনুষ্ঠানৰ উদাহৰণ মাকুমৰ এসময়ৰ চাইনা টাউনৰ চীনা বিদ্যালয়খন। কথিত আছে যে এই বিদ্যালয়খন দেশৰ ভিতৰতে চীনা লোকৰ দ্বাৰা প্ৰতিষ্ঠা কৰা নিজা ভাষাৰ প্ৰথমখন বিদ্যালয় আছিল। চীনাপট্টিৰ সন্মুখতেই আছে এই চীনা বিদ্যালয়খন। প্ৰায় 1858 চনতেই প্ৰতিষ্ঠা কৰা বিদ্যালয়খনত আছিল ষষ্ঠ শ্ৰেণীলৈকে। এই বিদ্যালয়খনত চীনামূলীয়া লোকসকলৰ ছাত্ৰ ছাত্ৰীক সম্পূৰ্ণ চীনা ভাষা শিক্ষা প্ৰদান কৰিছিল বুলি এতিয়াও মুখে মুখে প্ৰচলিত হৈ আহিছে। আজিৰ দিনত আমাৰ চৰকাৰে শিক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে প্ৰদান কৰা ব্যৱস্থাসমূহ এই তাহানিতেই ব্যৱহাৰ কৰিছিল চীনাসকলে। বিদ্যালয়খনত আছিল ছাত্ৰাবাসৰ ব্যৱস্থাও, খোৱা বোৱা মনোৰঞ্জন গৃহও আছিল সুকীয়াকৈ। ছাত্ৰ ছাত্ৰীক মনোৰঞ্জন দিয়াৰ লগতে কিছু ক্ষেত্ৰত শিক্ষা প্ৰদান কৰিবলৈ প্ৰদৰ্শন কৰিছিল চিনেমাও। সেই তাহানিতে প্ৰতিষ্ঠা চীনা বিদ্যালয়খনৰ আন্তঃগাঁথনি দেখিলেই অনুমান কৰিব পাৰি চীনাসকলৰ কাৰিকৰী দিশৰ কথা। কিন্তু চীনা বিদ্যালয়খনৰ গৃহ ভৱন আজিও আছে যদিও তাত নাই কোনো চীনা শিক্ষাৰ্থী। বৰ্তমান তাত চীনা ভাষাত প্ৰদান নকৰে শিক্ষা, তাৰ সলনি এতিয়া প্ৰদান কৰে হিন্দী মাধ্যমত শিক্ষা। 1962 চনত চীন ভাৰতৰ যুদ্ধৰ সময়ত বিলুপ্ত হয় চাইনাটাউন খ্যাত নগৰখনো। অৱশ্যে সেই বিদ্যালয়ত বৰ্তমান হিন্দী মাধ্যমৰ পাঠদান কৰে। বিদ্যালয়খনত হিন্দী মাধ্যমৰ বিদ্যালয় খুলি নতুন নামাকৰণ কৰিলে মাকুম হিন্দী বিদ্যালয়, মাকুম জংচন। বিদ্যালয়খনেই আছিল সেই সময়ৰ চীনা বিদ্যালয়। চীনা বিদ্যালয়খনৰ শিক্ষককেইজন চি হুই, মকমিন, কে চি চাও, হু চাং হু, লি খাই পৰিয়ালৰ লোক আৰু দুই এজন চীনা লোক এতিয়াও আছে। চীনা ভাষা এতিয়াও ক'ব পৰা মানুহ আছে, বেছিভাগ লোকেই লিখিব পঢ়িব নাজানে। ঐতিহাসিক স্মৃতি বিজড়িত বিদ্যালয়খনৰ সংৰক্ষণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিলে নিশ্চয় এক ইতিবাচক পদক্ষেপ গ্ৰহণ কৰা হ'ব। ৰাইজে এই ক্ষেত্ৰত বিবেচনা কৰিবলৈ চৰকাৰৰ তথা সংশ্লিষ্ট বিভাগসমূহক আহ্বান জনাইছে। সিহঁতি কোৱা মতে সিহঁতি কৰোণা আগতে আহিছিলেতো, সুধিছিলোঁ কিমানলৈকে চলিছিলে, কৈছিলে যে ছিক্সলৈকে আমি পঢ়িছিলোঁ। এতিয়া এই ষ্টুডেণ্ট একদম বুঢ়া হৈ গৈছিলে আৰু তাৰপাছত কৈছে যে তাৰপাছত আমি কলিকতা যাওঁ পঢ়িবলৈ। ইয়াত এই বিল্ডিংটো এনেকুৱা বনাইছে সিহঁতি, এটা তালা খুলিলে গোটেই ৰুমটো খুলি যাব। ৰুমটো মোটামুটি এটা হল আছে আৰু চাৰিটা ৰুম আছে। এটা তালা খুলিলে হল খুলি যাব, আপোনাৰ ৰুম খুলি যাব, আৰু পিছফালে আছিলে সিহঁতৰ বৰ্ডিং, তাৰপাছত কিচেন ঘৰো আছিলে আৰু একদম ধুনীয়াকৈ টয়লেট আছিলে সিহঁতৰ। টয়লেটটো এতিয়াও আছে, আমি ৰিপেয়াৰ কৰি আছোঁ। টয়লেট চব আধুনিক সিহঁতৰ। তাৰপাছত চিনেমা হল আছিলে, এটা চিনেমা দেখুৱাই পঢ়ায়। অঁ, সেইটো পুৰা বিল্ডিং আছিলে চিনেমা। আগতে যেনেকুৱা চিনেমা ঘৰ আছিলে তেনেকুৱা চিনেমা ঘৰ আছিলে। আজি এইটো চিনেমা ঘৰ চাবলৈ নাই, আজি চব লাহে লাহে চিনেমা ঘৰ বন্ধ হৈ গ'ল। কিন্তু আমাৰ চিনেমা হল ধুমুহাত ভাঙি গ'ল, ৰিপেয়াৰ নহয়, লুক আফ্টাৰ নহয়, তাৰ কাৰণে এইটো মানে বেয়া হৈ গ'ল। এতিয়া সেইটোৱে আছে আমাৰ ওচৰত ধ্ৰহৰ হিচাপত। এনেই আপোনাৰ যিটো শুনামতে মানুহৰ মুখে মুখে প্ৰচলিত মতে বিদ্যালয়খন চীনৰ কেতিয়া স্থাপিত হৈছিলে বা তেতিয়া কিমান ক্লাছলৈকে ইয়াত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিছিলে? মই শুনামতে এই বিল্ডিংটো বনিছিলে 1928ত, তাৰপাছত এইটো 1962ত
চীন যুদ্ধ লাগিলে আর চাইনিবোৰক বন্দী বনায় ভারত সরকারে পঠিয়াই দিলে আর যাইনা মানুহ ভারত সরকারের নাগরিক গ্রহণ করিলে হেঁতি তো এতিয়াও আছে মাকুমত। এইটো একচুয়ালি চাইনা পট্টি হয়, ইমান চীনা আসলে যে নামটোয়ে চাইনা পট্টি হয়ে গেল, এতিয়াও চাইনা আছে, মিং এন্ড কো আছে, সিএম হো আছে, মিং এন্ড কো গুছি গেল, কি কানাডা গৈছে না কত গৈছে, এইটো সিএম হো আছে আর কেবা তাতে কাম করা মানুষগুলো আছে আর চাইনিজ মানুষ আছে নাই কি। আর স্কুলটো কমসে কম 8 বিঘা ল্যান্ডত আছে এইটো স্কুলটো। ধন্যবাদ জানাইছো আপনাক, দেখিলে এয়া মোর সহযোগীয়ে দেখাইছে এই বিদ্যালয়খন যে চীনা চীনা সকল আছিলে, চীনা সকলে যেতিয়া অসমত বাস কৰিছিলে আৰু 1962 চনৰ যে চীন ভাৰতৰ যুদ্ধ আছিলে এই যুদ্ধৰ সময়ত এই বিদ্যালয়খন বন্ধ হৈ গৈছিলে বুলি জানিব পৰা গৈছে। আৰু এই বিদ্যালয়খনত চীনৰ যিসকল ছাত্ৰ ছাত্ৰী এসময়ত অধ্যয়ন কৰিছিলে এই বিদ্যালয়খনলৈ পূৰ্বৰ যিসমূহ বছৰ আছে বা কৰোণা কালৰ আগৰ সময়ত এই বিদ্যালয়খনলৈ চীনৰ যিসকল ছাত্ৰ ছাত্ৰী প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছে এই বিদ্যালয়খনৰ লগত অধ্যয়ন কৰি যোৱা এই ছাত্ৰ ছাত্ৰীবোৰ আহি এতিয়াও স্মৃতি ৰোমন্থন কৰেহি বুলি এই বিদ্যালয়ৰ কৰ্তৃপক্ষই জানিবলৈ দিছে।